নমস্কাৰ। পোনপ্ৰথমে মই আপোনালোক সকলোলৈকে হিয়া ভৰা মৰম যাচিলোঁ। মই আজি আপোনালোকৰ মাজত এটি সত্য প্ৰেমৰ কাহিনী ক'বলৈ গৈ আছোঁ। তেওঁ বৰ্তমান বিবাহিত, গতিকে তেওঁৰ নাম ঠিকনা সকলো মই গোপনে ৰাখি তেওঁৰ কাহিনীটো আপোনালোকলৈ আগবঢ়াই দিলোঁ। তেওঁৰ কাহিনীটোৰ নামটো লিখি দিছে মোক। মনে আজিও বিচাৰে তোমাক গোপনে গোপনে। ঐ উৎপল, আহি গ'ল তোৰ জানেমন, সেয়া চা। লগৰ ৰক্তিম আৰু পকাহঁতে তাইলৈ দেখুৱাই মোক জোকাব ধৰিলে। মই দেখিলোঁ কান্ধত বেগটোৰ ফিটাডালত ধৰি এখোজ দুখোজকৈ আহি আছে তাই। কিয় জানো, তাইক দেখিলে বুকুখন কিবা কঁপি উঠে। বহুত ভাল পাওঁ মই তাইক, কিন্তু ক'ব নোৱাৰোঁ। সকলোৱে মোক পাৰৰ জীউলৈ অহা বুলি জোকায়। কিয় জানো, তাইৰ সন্মুখত গ'লে মই একো ক'ব নোৱাৰা হৈ যাওঁ। তাইৰ পৰিচয় মই দিয়াই নাই। তাইৰ নাম ৰেখা কলিতা। তেতিয়া তাই HS ফাৰ্ষ্ট ইয়েৰৰ ছাত্ৰী আছিল আৰু মই ছেকেণ্ড ইয়েৰৰ। তেতিয়া আছিল 2009 চন। বহুদিন অপেক্ষাৰ অন্তত আহিল এটা বিশেষ দিন, সৰস্বতী পূজা। আৰু মই সেইদিনা সাহস কৰি তাইক মোৰ মনৰ কথাটো ক'লোঁ। ৰেখা, তোমাৰ লগত মোৰ অলপ কথা আছে। কি কথা কোৱা? মানে এনেকৈ ক'বলৈ অলপ অসুবিধা হ'ব, তুমি অলপ আহিবা নেকি? কি ইমান ডাঙৰ কথা, ইয়াতে কোৱা। হ'ব দিয়া, তুমি ব্যস্ত আছা যদি পিছতে ক'ম। এনেকৈ কৈ মই তাৰ পৰা গুচি আহিলোঁ আৰু লগৰকেইটাৰ লগত কথা পাতিব ল'লোঁ। প্ৰায় আধা ঘণ্টামান পিছত আহি মোক মোৰ বন্ধু এজনে ক'লে মোক বোলে ৰেখাই বিচাৰি আছে। কথাটো শুনি মনটো ভাল লাগি গ'ল। আহিব লওঁতেই ৰেখাক দেখিলোঁ, তাই আমাৰ ফালে আহি আছে। উৎপল, কিবা ক'ম বুলি কৈছিলা যে মোক? অঁ। লগৰকেইটাৰ ফালে চালোঁ, ভয়ো লাগিছে অলপ। যদি না কৈ দিয়ে তেতিয়া কি হ'ব? তাই কাষলৈ অহা দেখি এটা এটা বাহানা বনাই লগৰকেইটাক আঁতৰাই দিলোঁ আৰু বহুত সাহস গোটাই মই তাইক ক'লোঁ, ৰেখা, মোৰ তোমাক ভাল লাগে, মানে মই তোমাক ভাল পাওঁ। তুমি এইবোৰ কি কৈছা? আমি ভাল বন্ধুৰ দৰে। মই নাজানো তোমাক কিয় ইমান ভাল লাগে, কিন্তু বহুত বেছি ভাল পাওঁ মই তোমাক। বাকী তোমাৰ কথা, মই কেতিয়াও তোমাক জোৰ নকৰোঁ। মই তোমাক কেতিয়াও তেনেকৈ ভবা নাই। ভাবি চাবা, যদি অলপো মোক ভাল লাগে মোক ক'বা। তেনেকৈ কৈ মই তাৰ পৰা গুচি আহিলোঁ। সেইটো দিন গুচি গ'ল। ভাবিলোঁ তাই মোক ভাল নাপায়, গতিকে বেছি ভাবি আৰু লাভ নাই। কিন্তু আচৰিতভাৱে তাৰ পিছদিনৰ পৰাই তাইৰ মোৰ প্ৰতি ব্যৱহাৰবোৰ বেলেগ হ'ব ধৰিলে। কথাই কথাই যেন অভিমান, খং, কেতিয়াবা কলেজ নাহিলে লগৰবোৰৰ পৰা খবৰ লোৱা, কাৰণ তেতিয়া মোৰ মোবাইল নাছিল আৰু তাইৰো নাছিল। তেনেকৈয়ে তাই নোকোৱাকৈ মোৰ বহুত আপোন হৈ পৰিল। মই গম পালোঁ তাই মোক ভাল পায়। মই বহুত দুখীয়া ঘৰৰ ল'ৰা আছিলোঁ। মা দেউতাই মোক বহুত কষ্ট কৰি পঢ়ুৱাই আছে। কলেজত মই চাইকেল লৈয়ে অহা যোৱা কৰিছিলোঁ। চাওঁতে চাওঁতে আমাৰ সম্পৰ্ক এটা বছৰ পাৰ হ'ল। বহুত সুখী আছিলোঁ আমি। কাজিয়া বুলি আমাৰ মাজত তেনে একোৱেই নাছিল। মই HS ফাইনেল পৰীক্ষা দিয়াৰ পাছৰে এটা এক্সিডেণ্টত মোৰ দেউতাই আমাক এৰি একেবাৰে গুচি গ'ল। ভণ্টিয়ে আৰু মাৰ দায়িত্ব মোৰ মূৰৰ ওপৰত পৰিল। জীৱনত কেতিয়াও হাজিৰা কৰি নোপোৱা ল'ৰাটোৱে বেলেগৰ ঘৰত কাম কৰি ঘৰ চলাব লগা হ'ল। পৰীক্ষাৰ ৰিজাল্ট ভাল হ'ল, কিন্তু মোৰ আৰু পঢ়িবলৈ ক্ষমতা নোহোৱা হ'ল। ইমান দুখ আৰু কষ্টৰ মাজতো তাইৰ খবৰ ল'বলৈ মই পাহৰা নাছিলোঁ। দিনটো কাম কৰি সন্ধিয়া এবাৰ হ'লেও তাইক চাবলৈ মই 7-8 কিলোমিটাৰ চাইকেল কৰি গৈছিলোঁ। সিহঁতৰ ঘৰলৈও গৈছিলোঁ কেইবাবাৰো। মোক সিহঁতৰ ঘৰৰ মানুহে চিনি পোৱা হৈ গৈছিল। আৰু তেনেতে কাষৰ দাদা এজনে মোক গুজৰাট যোৱাৰ কথা ক'লে, ভাল দৰমহা দিব। মই যোৱাটো ঠিক কৰিলোঁ, তাইক ক'লোঁ। তাই প্ৰথমে মানা কৰিছিল যদিও পিছত যাব দিছিল। সিহঁতৰে কাষৰ খুৰী এজনীৰ মোবাইল নাম্বাৰ লৈ মই গুজৰাটলৈ গুচি গ'লোঁ। তাত গৈ
প্ৰথম মাহৰ দৰমহাৰে মোবাইল এটা কিনি ললোঁ, কাৰণ তাইৰ লগত কথা নাপাতাকৈ মই থাকিব নোৱাৰোঁ। সময়বোৰ গৈ থাকিল, আমি কাম কৰা কোম্পানীটোৰ পৰাও অলপ দৰমহা বেছিকৈ বঢ়াই দিলে। মই তাইলৈ পইচা পঠাই দিলোঁ এটা মোবাইল ল'বৰ কাৰণে। তাইও বহুত ভাল পালে, ঘৰত ক'লে তাই নিজৰ পইচা জমা কৰি মোবাইল কিনা বুলি। আমাৰ সম্পৰ্ক তেতিয়া সম্পূৰ্ণ 6 বছৰ হৈছিল। আমাৰ ভালপোৱা কথাটো তাইৰ ঘৰত গম পোৱাৰ পিছত তাইৰ ঘৰত বহুত গালি দিছিল। মোক ফোন কৰা তাই প্ৰায় বন্ধ কৰিয়ে দিছিল। তাই BA কমপ্লিট কৰাৰ বাবে ঘৰত তাইক এটা স্মাৰ্টফোন দিছিল। হোৱাটছআপ সকলো খুলি লৈছিল তাই, আৰু মই অনুভৱ কৰিছিলোঁ তাই যে মোৰ পৰা লাহে লাহে আঁতৰি যাব ধৰিছিল। মই ঘৰলৈ অহাৰ ব্যৱস্থা কৰিলোঁ, কাৰণ চকুৰ আঁতৰ হ'লে মনৰো আঁতৰ হয় বুলি কয়। অঁ, এটা কথা কোৱাই নাই, মই ঘৰলৈ পইচা পঠাই ঘৰ বনোৱাৰ ব্যৱস্থা কৰি আছিলোঁ আৰু ঘৰ প্ৰায় সম্পূৰ্ণ হৈছিল। ভাবিছিলোঁ পইচা অলপ বেছিকৈ আনি ইয়াতেই কিবা এটা কৰিম আৰু ইমান দূৰ নাযাওঁ। তাইৰো পঢ়া শেষ হ'ল, গতিকে কিবা এটা কামত লাগি তাইক একেবাৰে নিজৰ কৰি লৈ আহিম। মনত বহুত আশা আৰু সপোন লৈ ঘৰলৈ উভতি আহিলোঁ, কিন্তু মোৰ সপোন আৰু আশা যেন বতাহৰ লগত উৰি গ'ল। ঘৰলৈ অহা পিছদিনাই মই তাইক লগ কৰিবলৈ আমাৰ টাউনলৈ মাতিলোঁ। তাই আহিব মন নাছিল যদিও মই জোৰ কৰাত আহিল, কিন্তু তাই যেন মোৰ আগৰ ৰেখাজনী নহয়, সম্পূৰ্ণ বেলেগ ছোৱালী এজনী। কথাই কথাই মোক যেন কিবা বুজাব বিচাৰি আছে। মই তাইক লগত লৈ কাপোৰ দোকান এখনলৈ গ'লোঁ, কাৰণ তাইৰ কাৰণে মই তাৰ পৰা বিশেষ একো অনা নাছিলোঁ। কাপোৰৰ দোকানত সোমায়েই তাই 10,000 টকাৰ কাপোৰ এযোৰ ল'ব বিচাৰিলে। মোৰ লগত পইচা ইমান নাছিল আৰু মই ATM নিয়া নাছিলোঁ, গতিকে তাইক অলপ কমৰ কাপোৰ ল'বলৈ ক'লোঁ। তাই খং কৰি একো নোলোৱাকৈ গুচি আহিল। মই তাইৰ পিছে পিছে ওলাই আহি তাইক ক'লোঁ, চৰি কলিজা, মোৰ লগত ইমান পইচা নাই আৰু ATMখনো পাহৰি আহিলোঁ, প্লিজ কিবা এটা লোৱা। হ'ব, মোক আৰু একো নালাগে, তোমাৰ দৰে মানুহেনো আৰু ক'ত ভাল বস্তু বিচাৰি পাবা, আৰু কিবাকিবি ক'লে মোক। মই বুজিলোঁ তাইৰ খং উঠিছে। একো নোলোৱাকৈ তাই ঘৰলৈ গুচি আহিল। মনটো বহুত বেয়া লাগিল। ৰাতিও তাই মোৰ লগত একো কথা নাপাতিলে। পিছদিনা ৰাতিপুৱাই মই গৈ তাই পচন্দ কৰা কাপোৰযোৰ তাইলৈ লৈ আহিলোঁ আৰু তাইৰ ঘৰলৈ দিবলৈ গ'লোঁ। এটা কথা ক'বই পাহৰিছিলোঁ, তাইৰ ঘৰতো মোৰ কথা প্ৰায়ে গোটেইকেইজনেই গম পায়। সিহঁতৰ ঘৰত দেউতাক, মাক আৰু সৰু ভাইটি এটা আৰু ভণ্টি এজনী আছিল। তাই ঘৰৰ ডাঙৰ ছোৱালী। মোক দেখি সিহঁতৰ ঘৰৰ মানুহে যেন সিমান এটা ভাল নাপালে। মোক বাহিৰতে বহিব দি মাক ভিতৰলৈ সোমাই গ'ল আৰু দেউতাকক পঠাই দিলে। দেউতাকে আহি মোক ক'লে, কি লাগে তোমাক ইয়াত, কিয় আহিছা ইয়ালৈ, মানে খুৰা ৰেখা নাই নেকি? তাই নাই, তুমি তাইক লগ কৰিবলৈ দ্বিতীয়বাৰ যাতে আমাৰ ঘৰলৈ নাহা। ৰেখাৰ বিয়া ঠিক হৈছে আৰু এইটো মাহতে আঙুঠি পিন্ধোৱা, তুমি যোৱা এতিয়া ইয়াৰ পৰা। মূৰৰ ওপৰত যেন সৰগ ভাগি পৰিছিল। ঠলং পলং খোজেৰে কোনোমতে ঘৰ আহি পাইছিলোঁ। ৰুমৰ দৰ্জা বন্ধ কৰি হেঁপাহ পলুৱাই কান্দিছিলোঁ। মাই মোৰ দুখ সহিব নোৱাৰি পিছদিনাই সিহঁতৰ ঘৰলৈ গৈছিল, সিহঁতৰ ঘৰৰ লগত কথা পাতি বিয়া ঠিক কৰিবলৈ। তেতিয়াহে আচল কথা ওলাই পৰিছিল যে ৰেখাই নিজেই পচন্দ কৰা ল'ৰাৰ লগতহে ঘৰৰ পৰা বিয়া ঠিক হৈছে। মৰি যাব মন গৈছিল, কি কৰোঁ ভাবি পোৱা নাছিলোঁ। চাৰিওফালে অন্ধকাৰ দেখিছিলোঁ মাতো। তাই মোক সকলোতে ব্লক কৰি দিছিল। তাইৰ লগত কথা পতা কোনো মাধ্যমেই ৰখা নাছিল। তাই আনকি আগৰ চিমখনো বন্ধ কৰি নতুন চিম লগাই তাইৰ হ'ব লগা মানুহজনৰ লগত হোৱাটছআপ ষ্টেটাছ দিছিল। মোৰ লগৰ বান্ধৱী এজনীয়ে মোক সকলোবোৰ দেখুৱাই দিছিল। কিমান কষ্ট হৈছিল বুজাব নোৱাৰোঁ।
তাইর আঙুঠি পিন্ধা দিন ঠিক হয়েছিল আর তার মাজতে এদিন মই তাইক এবার চাবলৈ সিহঁতৰ ঘৰলৈ গৈছিলোঁ। বুজাব নোৱাৰো কিমান অপমান কৰিছিল সিহঁতৰ ঘৰৰ প্ৰতিজন মানুহে। কিন্তু মই দেউতাকৰ ভৰিত ধৰিছিলোঁ আৰু কৈছিলোঁ, খুৰা, মই আপোনালোকৰ কোনো অসুবিধা কৰিব অহা নাই, মই আপোনাৰ ভৰিত ধৰিছোঁ। তাইক মাথো শেষবাৰৰ বাবে এবাৰ চায়ে মই গুচি যাম, কান্দি দিছিলোঁ সিহঁতৰ ঘৰতে। পিছত তাইক মাকে উলিয়াই লৈ আহিছিল আৰু তাই কৈছিল, কি লাগে তোক ইয়াত, কিয় আহিছ, কি ভাবিছ, তোৰ দৰে ভিক্ষাৰী এটাৰ লগত মই বিয়া হ'ম। ইমান কোৱাৰ পিছতো তই যোৱা নাই, লাজ বোলা বস্তুটো নাই নেকি তোৰ? চাবি কিন্তু, যদি তোৰ কাৰণে মোৰ হ'ব লগা বিয়াখন কিবা অশান্তি হয় তেতিয়াহ'লে মই তোৰ ঘৰত গৈ চিপজৰি ল'ম, মনত ৰাখিবি। হ'ব দিয়া, ইমান ক'ব নালাগে, তোমাক আৰু জীৱনত কেতিয়াও আমনি নকৰোঁ, কিন্তু তুমি বিচৰা এই কাপোৰযোৰ কেৱল তোমাৰ নামতেই আনিছোঁ, এইযোৰ দিবলৈ আহিছিলোঁ। যাওঁ দিয়া, বহুত সুখী হোৱা তুমি, আৰু নৰলোঁ তাত, গুচি আহিলোঁ। নাজানো সেইকেইদিন কেনেকৈ পাৰ কৰিছিলোঁ। তাই বিয়া হৈ গুচি গ'ল। তাইৰ বিয়াৰ 2 বছৰ পিছতে মোকো মায়ে ছোৱালী চাই বিয়া পাতি দিলে। কিন্তু মোৰ পত্নীক মই তাইৰ কথা সকলো কৈছোঁ, আৰু এদিন দুদিনকৈ মোৰ বিয়াও 6 মাহ পাৰ হৈ গ'ল। আৰু এদিন হঠাৎ এটা অচিনাকি নাম্বাৰৰ পৰা ফোন আহিল। ফোনটো উঠাই গম পালোঁ ৰেখা। তাই বোলে তাইৰ সংসাৰত সুখী নহয়, গিৰিয়েকে মদ খাই তাইৰ গাত হাত উঠাই। এতিয়া বুজি পাইছে তাই কি ভুল কৰিলে। দুখ লাগিছে মোৰো বহুত তাইৰ কথা শুনি, কিন্তু কি কৰিম মই এতিয়া, মোৰ জীৱনতো যে এতিয়া কোনোবা এজনী আছে যি মোক বহুত মৰম কৰে, গতিকে তাইক মই আৰু কেতিয়াও আগৰ দৰে ভাবিব নোৱাৰোঁ। তাই মোক ফটো এখন দিছে মই দিয়া কাপোৰযোৰ পিন্ধি। মনটো দুখ লাগিছে বহুত তাইক দেখি, কিয় জানো তাইক মই বেয়াকৈ ক'ব পৰা নাই, ভাবি পোৱা নাই কি কৰোঁ। মই তাইৰ দুখবোৰ মোকো দুখ দিছে, এয়ে আছিল মোৰ জীৱনৰ প্ৰেম, ভাবি পোৱা নাই কি কৰোঁ, এতিয়া কিবা এটা উপায় দিয়ক মোক। মই তোমাক এটা কথা কওঁ, অতীত সদায় অতীতেই, তাক কেতিয়াও বৰ্তমানত ঠাই নিদিবা। তোমাৰ এতিয়া নিজৰ এখন ধুনীয়া ঘৰ আছে, মৰমীয়াল এগৰাকী পত্নী আছে, গতিকে তাইৰ কথাত মন বেয়া কৰিব লগা একো নাই। তাই তোমাক কিমান কষ্ট দি গুচি গৈছে সেইটো ভাবা, আৰু এতিয়া তাই যি দুখ পাই আছে সেয়া তাইৰ প্ৰাপ্য, কাৰণ ধনী ল'ৰা বিচাৰি তোমাৰ সঁচা মৰম ভৰিৰে মোহাৰি গুচি গৈছিল। এতিয়া কোনটো নাকেৰে তোমালৈ ফোন কৰিছে সেইটোহে মই বুজা নাই, কিন্তু এটা কথা কওঁ, তাইৰ লগত কথা পতা বন্ধ কৰি দিয়া, নহ'লে তোমাৰ সংসাৰত তাৰ প্ৰভাৱ পৰিব। আজি তোমাৰ পত্নীয়ে গম পোৱা নাই, কিন্তু এদিন গম পাব, তেতিয়া কি কৰিবা? আৰু তাইৰ বাবে যদি তুমি তোমাৰ পত্নীক দুখ দিয়া, সেয়া তোমাৰ জীৱনৰ আটাইতকৈ ডাঙৰ ভুল কৰা হ'ব। কাহিনীটো শুনি ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।